clap, clap, para. Yes, yes, yes. Oh my god. Yeah, party, party. Namaskar, lokoloke. Aru Krishna Janmashtami bole ekdom khub bahut dhuniya din. Aji Krishna Janmashtami. Ekdom dhuniya din eta arambho koru hobilo je kene ka arambho koru. To ei din ta ami koru amar jeitu resort notun ke amar notun ke guru ana koise. To amar Rubindro alokko amar amase dhuniya kan je guru jani bole hobilo. Mane amar agro resort hisebe guru to bahut agote lagisile. Kintu amar asile kintu ekiba karon mane guru er problem hol. To notun ke ami aru guru lelo kan resort amar khao bahut beshi. To rupo bolo agoya ha. To Rubindro ki koba amase notun family member add hoye gelo. Ki kobe ara ki তিনটা আছে আমাৰ এটা হল মাইকি গৰু এটা মটা গৰু এটা হেটো দুটাৰ পোৱালি সবৰে একদম মৰম লগা তুমি দেখাই দিয়া ভিডিঅটোত কিমান মৰম লগা আপোনাৰ সবৰে মৰম কৰিলে একদম ভাল পায় তো একদম মৰম লগা পৰিবেশ ধুনীয়া পৰিবেশ তাৰ আমাৰ আজি বিশেষ এটা ইউনিক কি হৈছে না আমি তো আজি আজিবা অলপ দেৰি হ'ল ভিডিঅটো কৰাৰ কাৰণে এনে আমি ৰাতিপুৱা 8টা মানতে গাখীৰটো খিৰোৱা যায় তো আমিও নতুনকৈ শিকি আছো আগতেও আছিলে কিন্তু মানে আমাৰ খিৰোৱা কৰা নাছিলোঁ দামৰা গৰু আছিলে মানে মটা গৰু তো এটা আমার মনসন আছে মনতর ঘরটো গরু আছে বহুত তো মনতর ঘর অলরেডি বহুত গরু আছে তো মনতে মানে গরু কাখি উলাই থাকে তো মন আছে যে আমার চিন্তা নাই তো রবীন্দ্র আছে মেইনটেনেন্স পুরা খাসা তো রবীন্দ্র দুনিয়ার একদম পুরা এগালে এগাল একদম পুরা হ্যাঁ আমি কে আজি ধুনিয়াকে গাখিটো খিরাব আর গরু গাখির সাও খাম সাতু কোনে বনাব লাগিছে সাতু কোনে বনাব সাতু জিতুই বনাব জিতু আহ ইয়াতে আহ এটা সাতু আমাক জিতুই বনাই খুয়াব তার আগত আমি কিছুমান বস্তু জানিব চেষ্টা করি মুন ইপিনে আহা মোনে অলপ মানে গরুর কথা কো আমি যেহেতু নাজানো মো নাজানো দিয়াচোন মই এতিয়ালৈকে গরু কিটা এনেকৈ পুহি পোৱা নাই তো প্ৰথমবাৰ এবাৰ গরু আৰম্ভণি কৰিছোঁ তো কৃষ্ণ কৃষ্ণ জন্মাষ্টমী আমি ভাল এটা ভিডিঅ' বনাব লাগিছোঁ ইউনিক যে আমাৰ প্ৰাকৃতিক বস্তুৰ লগত থাকে তে মনে কোৱা অলপ গরু অলপ ইনফৰ্মেশ্যন দিয়াচোন মানে কি মানে খিৰোৱা কেতিয়া টাইমিং কেনেকৈ খিৰাই কি মানে চিষ্টেমটো আগতে পোৱালিটো গাখীৰটো খাই মানে খুৰাকো জানো খুৰা আমাৰ একদম লাগি থাকে খুৰাই কি কব বিচাৰিছে এই যে আমি তোমালোকৰ আগত যোৱা তোমালোকে কত পিছপিনে লুকাই আছা আহোঁতে ইমান দেৰিকৈ কৰিছা মই তো কেতিয়াবা আনি পঢ়িলোঁ তোমাক দেৰি কি হ'ল দে আগত যোৱা পিছত যোৱা ষ্টেজত যোৱা এতিয়া খুৰা আপুনি কি কওঁ আমি গৰু যে আনিলোঁ একদম ধুনীয়া কাম কাৰণ গৰু গোবৰটো আমাৰ ইয়াতে গছ গছনি লাগি লাগে তো জানে এইপিনে আমাৰ গছ গছনি নতুনকৈ ৰুইছোঁ তো আমাক ছাগলী গোবৰ বহুত আছিল আমাৰ এতিয়া গৰু গোবৰ হৈ গ'ল ৰবীন্দ্ৰ মাত্ৰ ক'লা নে তুমি গৰু গোবৰ কাৰণে বহুত ভাল হৈছে বুলি খুৰাই কি ক'ব এইটো বিষয়ে উৎপল আমাৰ যে কৃষ্ণ জন্মাষ্টমী এটা ধুনীয়া দিন এটা তো কৃষ্ণ জন্মাষ্টমী মানে কি আমাৰ কৃষ্ণই যে এই দিনটোত যে জন্ম হ'ল কিমান ধুনীয়া সাধুকথা চবে শুনিছিল নে কৃষ্ণৰ তে সাধুকথাবোৰ পুৰা ইণ্টাৰেষ্টিং আছিল পুৰা মজা আছিল নে সেই কাহিনীবোৰ এতিয়া মানে কি কাহিনীটোত কি দেখাইছিল সত্যৰ সদায় জিত মিছা কথা মিছা মানুহ সদায় মৰণ সত্য সদায় জয় হয়নে নহয় গোটেইকেইটে কোৱা তে আমাৰ উৎপলে কি ক'বা এতিয়া আমাৰ উৎপলে যিহেতু কবিতা নাটকৰ মাজত থকা মানুহ এজন কি ক'বা আমাৰ কৃষ্ণ জন্মদিনৰ ওপৰত আচলতে কৃষ্ণ জন্মাষ্টমী বুলি এটা যাৰ কথা কৈ খেদ কৰিব নোৱাৰি কাৰণ স্বয়ং ভগৱান যে আমাক সৃষ্টি কৰিছে তেওঁৰ কথা কৈ ভাষা নাই আৰু মানে আচলতে আজি এটা খুব এটা শুভ এটা দিন য'ত কৃষ্ণ জন্মাষ্টমী বুলি কয় য'ত জন্ম তেখেতৰ যি আমাক সৃষ্টি কৰিছে তেখেতে ক'ব লাগিব কাৰণ যিহেতু আমাৰ ইয়াতে প্ৰাকৃতিক বুলিয়ে গৰু ছাগলী আমাৰ হাঁহ পাৰ চব ইয়াতে আছে আৰু সেই জন্মাষ্টমী আজি আমি গংগা যমুনাত আয়োজন কৰিছোঁ লগতে আজি আৰু দেখিছে দাদা দেখাই আছে লগতে গধূলি আমাৰ থাপনাত আমাৰ ঠগি দিয়া যাব ভগৱানৰ নামত গংগা যমুনা একত্ৰিজৰ পৰা যিহেতু গংগা যমুনা একত্ৰিজত ভগৱান বুলিয়ে মানিব লাগিব যিহেতু গংগা যমুনা আপোনালোকে গমে পায় যমুনা মানে হ'ল নদী নদীত য'ত সাগৰৰ মাজেৰে কৃষ্ণক যেনেকৈ বসুদেৱে লৈ গৈছিল তেনেকৈ অজৰক সাপ যীশুৰ আছিল তেওঁক কান্ধত তুলিলো আহিছিল তেনেকৈ এনেকৈ আমি ইয়াত এনেকুৱা এটা আয়োজন কৰিছে দাদাই খুব এটা শুভ এটা দিন লগতে আপোনালোকক সহযোগ কৰিব লগতে আমাৰ চেনেলটো চাই থাকিব ইয়াৰ জৰিয়তে গংগা যমুনাৰ পৰা বিভিন্ন কথা বিভিন্ন চিন্তা বিভিন্ন কাম আপোনালোকে জানিব কাৰণ আজিকালি গৰু ছাগলী কোনো নুপুহে কাৰণ লেতেৰা বুলি ভাবে কোনো তাৰমানে নালাগে তাৰমানে সকলোৱে পূৰা এচিড বাগা দি ফেৰিত বাগা দি থাকে গৰমত থাকিব নিবিচাৰে গছৰ ছায়াত নিজেৰাই
কিন্তু এটো আমাৰ নাই গঙ্গা জামৰ যে এনেকুৱা এটা প্ৰাকৃতিক এটা ৰাখিছে য'ত মানুহ এটা এটা জিৰণিৰ এটা সংগ্ৰাম বুলি ক'ব লাগিব য'ত আমাৰ সকলো আছে ইয়াতে আমাৰ তাৰ সেইবিলাক নাই বেয়াভাৱে একো নাই গংগা জামৰ নিজতে খালি মানুহক এটা কথাই বুজায় যে গংগা জামৰ ৰিচাতেই মানুহক এটা উৎসাহ এটা যোগাইছে যিটো উৎসাহ মানুহে অকণমান জানিবলৈ চেষ্টা এটা কৰিছে সেইবাবে গংগা জামৰ ৰিচাতে এনেকুৱা এনেকুৱা এটা বিভিন্ন আয়োজন কৰি থাকে যি তিথি আহে আমাৰ গংগা জামৰ তিথিটো পালন কৰি আপোনালোকে আহিব নিজে আহিলে আৰু বেছি ভাল পাব যিহেতু আজি আমাৰ গৰু গাখীৰ বনাই আমি নিজে চাহ বনাম নিজে খাম কেনেকুৱা এটা সৎ লাগিব আমি আকৌ এটা আহ্বান কৰোঁ যে গংগা জামৰ এবাৰ আহিছোঁ আৰু গংগা জামৰ ৰিচাতত কেনেকুৱা এটা প্ৰাকৃতিক হাঁহ পাবলৈ কেনেকুৱা আপোনালোকেও খেল আপোনালোকেও চাব এবাৰ আহিলে কিন্তু নিশ্চয় গম পাব তেতিয়া আকৌবাৰ সকলোকে গংগা জামৰ পৰাই আমি কৃষ্ণ জন্মাষ্টমীৰ সকলোকে আমি মৰম যাচিছোঁ লগতে গংগা জামৰ আহিবলৈ সকলোকে আহ্বান জনাইছোঁ ধন্যবাদ থেংক ইউ বৰে বৰে ক্লেপ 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 আমি এতিয়া আমাৰ কৃষ্ণৰ জন্মাষ্টমী বুলি আমি ক'লেও নহ'ব আমি এটা প্ৰমিছ কৰোঁ যে কোনো আমি কেতিয়াও মিছা কথা নকওঁ সত্য সত্যই যায় এটা কাহিনী চবেই চালে ষ্টৰি চালে এতিয়া কিমান যুদ্ধ লাগিছিল কিমান ডেঞ্জাৰ ডেঞ্জাৰ এনিমি আছিল ডাঙৰ ডাঙৰ মানে বহু ইপিনে এশ কিমান হাজাৰ থাকে কিন্তু জিকিলে কোন সত্য জিকিলে নাই চবে আমি চবেই প্ৰমিছ কৰোঁ যে আপোনালোকে কৰক যে আমি সদায় সৎ পথত চলিম কেতিয়াও বেয়া পথত নচলোঁ দেৰি হ'ব কিন্তু আমাৰ ভৱিষ্যৎ ধুনীয়া হ'ব হয় নে নহয় এটা কথা মনত ৰাখিব ভগৱানে কৈছে যদি এটা ৰাস্তা বন্ধ কৰি থৈ দিয়ে তেনেকৈ তেনেকৈ দহটা ৰাস্তা খোলা কৰি থৈ কিন্তু সত্য পথত সদায় যায় সত্য কথা ক'ব সদায় সত্যৰ সদায় বিজয় আছে আৰু গংগা জামৰ ৰিচাতৰ পৰা সকলোৰে আছে থেংক ইউ তো ইমান ধুনীয়া কথা ক'লে আপোনালোকেও ভাল পায় কমেণ্ট এটা জনাব তো আমি এতিয়া ধুনীয়া আজি দিনটো ধুনীয়াকৈ চেলিব্ৰেট কৰিম গধূলি থকি দিম ভগৱানৰ নামত যে ইমান ধুনীয়া আমাক প্লেনেটখন দিছে বা এই পৃথিৱীখন দিছে এই পৃথিৱীখন আমি সুখত জীয়াব লাগিব আমি দিনবোৰ সুখত কটাব লাগিব কাৰণ মানে পইচাই মেইন নহয় গছ গছনি মেইন গছ ৰ আজি এই ছায়াৰ যে কথা ক'লা আজি গোটেই পিছৰ পৰাটো গোটেই ছায়া হয়নে এতিয়া আমি ছায়াত আছোনে না আমাক এনেকুৱা ছাতি লাগিছে নেকি না আমাক এনেকুৱা ছাতি লাগিছে সেইটো এটা মই নতুনকৈ বনাইছোঁ ছাতি না আমাক এটা ছাতি লাগিছে নেকি আমি ক'ত আছোঁ গছৰ তলত আছোনে নাই কি মজা পৰিৱেশ এটা এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিকালি গম পাইছে চাহো খাম আজি হয়নে নাই ৰবীন্দ্ৰ এতিয়া আৰম্ভ কোনে কৰিব এতিয়া ফাৰ্ষ্ট আমি কি কৰিম কৈছিলে মন আগতে আমাৰ সৰুটোৱে পোৱালিটো খাব বঢ়িয়া আজি চবেই আহা যিটো আৰু যিটো আৰু কিয় এনেকৈ ৰখি আছে তোমালোকে ডাঙৰা গৰুৰ নিচিনা হৈ আছে এক্টিভ হ'ব লাগিব তোমালোকে ডাঙৰা গৰু নেকি ভিডিঅ' স্মাৰ্ট হ'ব লাগিব ৰূপমৰ নিচিনা হ'ব লাগিব এতিয়া এতিয়া ৰূপম তোমাক দায়িত্ব দিছোঁ যিটোক স্মাৰ্ট কৰিব লাগিব ডাইলগ উৎপলক যে মই কৈছিলোঁ ডাইলগ শিকাব লাগিব কেতিয়া হ'ব এইবোৰ হা ডাইলগ ক'ব লাগিব এই চাওক কি ধুনীয়া পৰিৱেশ এটা এতিয়া ৰূপম তুমি আগত আহা আমাৰ মই বহুত কথা ক'লোঁ এতিয়া তুমি কোৱাচোন তোমাৰ বিষয়ে কোৱা আমি যে এইটো যে আমি গৰু পালন কৰিছোঁ কৃষ্ণ জন্মাষ্টমী ওপৰত কিবা এটা কোৱা কোৱা আৰু বম লাজ ক'ব নালাগে দিন খুলি কোৱা কি আছে এই ধুনীয়া বতাহৰ মাজেৰে কোৱা গাইটো আহিছে গাখীৰটো আহিছে ইয়াতে মোন আৰু গাখীৰ দি আছে কৃষ্ণ জন্মাষ্টমী আমাৰ এই ৰিজৰ্টত পালন কৰা হয় এইটোৱে ঠিক আছে এতিয়া এতিয়া মনক চাই শিকা যিটো টিফিন চাইডে আহা উৎপল আহা এতিয়া আজিৰ ভিতৰত এটা মজা বস্তু এটা কি সদায়তো আমি গৰু গাখীৰ চেৰাওৱে আৰু জ্ঞানটোতো চবেই জানিব লাগে মই কি আহিছোঁ মন আগতে ইহঁতক অলপ শিকোৱা এতিয়া ৰবি চবেই অলপ অলপ চোৱাচোন তাৰ চবকে অলপ অলপ দিম পাৰেনে নাই চাওঁ এতিয়া চাই আছানে চবেই মন দি চোৱা মন এই তুমি দুই মিনিট কৰিবলৈ আছা ইহঁতক দিয়ক কোনে পাৰে নোৱাৰে চাম বাকীতো খুৰাহঁতে মই জানো বুলি জানোৱেই নে খুৰা এতিয়া ইহঁতক মই চাওঁ মন দি চোৱা তোমালোকে চোৱা ওচৰত ডাঙৰ তোমালোকে মন দি চোৱা এনেকৈ লাট মাৰি দিলে কি কৰিব লাগিব এই মোনৰ কম ট্ৰেইনিং নাই মোন আজি গৰু আজি গাখীৰ কেনেকুৱা হ'ব টেষ্টি হ'ব এতিয়া এতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট কোনে ষ্টাৰ্ট কৰিব পাৰিবানে উৎপল এতিয়া চাওক এটা মজা পৰি আৰু নেচাৰেল পৰিৱেশ এতিয়া লাষ্ট আজি বতাহে কথা পাতি আছে চাওক মই সদায় কওঁ আমাৰ এইটো এৰিয়াটোত সদায় বতাহে কথা পাতে এনেকুৱা মজা এটা পৰিৱেশ গছ গছনিৰে ভৰা এতিয়া এতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট আহিব উৎপল ষ্টেজত ক্লেপ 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 মাৰা য়েছ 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 এতিয়া উৎপল আহিব কোনো কাম সৰু ডাঙৰ নহয় চাওঁ য়েছ দে পাৰিবা দিয়া একোনে একোনে এই চিনি পোৱা উৎপলে নোৱাৰিব বুলি গম পাইছে নেকি উৎপল অলপ উৎসাহ যে তাতে মনটো দিয়া মৰম কৰি দিয়া কিয় নোৱাৰিব মোনে যদি পাৰিছে কিয় নোৱাৰিব য়েছ য়েছ মোন অলপ শিকাই থাকা তাক পিছেদি মোন মানে মাষ্টৰ গুৰু য়েছ ওলাইছেনে এইটোৱে যিটো তোমালোকে চোৱা এতিয়া লাজ কৰি থাকিলে নহ'ব শিকা কামটো এইটো ভিডিঅ'ত আজি মাধ্যমত দিলে চবেই দেখা পাব যে
এদিন যদি তোমালোকে দুই মিনিট চাওতে যদি পারা কিমান ধুনীয়া টেলেন্ট এটা হ্যাঁ উৎপল উৎপল কারণে ক্লাব এটা ক্লাব চেষ্টা করেছে চেষ্টা করাটো মেইন চেষ্টা করাটো মেইন এটা জিতু জিতু কামন চাহ গাখীৰ সবে খালে নহব চাহৰ গাখীৰৰ মজাটো এনেকে হব চাওঁ আহিছেনে চাওঁ ভয় নাখাবা এ বঢ়িয়া কিছু টেলেণ্টেড আছে আমাৰ ইয়াতে ন আমাৰ ৰেষ্টুৰেণ্টৰ খানা বনোৱা বা চাৰ্ভিচ দিয়াৰ পৰা ৰুম চাফা কৰাৰ পৰা হৈ যাব যিটো দে যিটোৰ কাৰণে ক্লেপ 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 এ বঢ়িয়া বঢ়িয়া এইটোৱে এতিয়া আমাৰ ৰূপম ডাঙৰীয়া অন দ্য ষ্টেজ ৰূপম কিবা ক'ব বিচাৰিছা তুমি যোৱা আগত মিছনত যোৱাৰ আগত কিবা ক'ব বিচাৰিছা আজি তাৰমানে চবে তাৰমানে কৃষ্ণ জন্মাষ্টমীৰ কাৰণে গাই ধোৱা তাৰমানে প্ৰেক্টিছ কৰি আছে এই বঢ়িয়া চবে ভাল কাম শিকি আছা লাইফত বাকীতো খানা বনোৱা আহিছি কিন্তু গাখীৰ ওলোৱাটো কিমান এটা পুণ্যৰ কাম এটা কিমান ধুনীয়া ধাৰ্মিক কাম এটা ধুনীয়া বঢ়িয়া যে ভিডিঅ'ৰ মাধ্যমেদি ৰবীন্দ্ৰ বুজোৱা যাব যে কোনো কাম সৰু ডাঙৰ নহয় কিমান এটা নেচাৰেল পৰিৱেশ যে যোনবোৰ ঘাঁহ খাই আছে এই ঘাঁহবোৰে খাই খাই গোবৰ নহয় জানো এই গোবৰবোৰে মানুহে কিন্তু গছপুলি ডাঙৰ হ'ব দিয়াৰ মুখতো শুৱে তুমি চাবা কিমান মেডিচিনত গৰুৰ গোবৰ থাকে কিন্তু মানুহে নাজানে মানুহে ক্ষীণ কৰিব পাৰে কিন্তু গৰুৰ গোবৰ মানুহে মুখতো লগায় কিমান ইম্পৰ্টেণ্ট বস্তু এটা গৰুৰ গোবৰ আৰু ছাগলীৰ গোবৰ কিমান ধুনীয়া ৰূপম চাওঁ পাৰিছেনে ওলাইছেনে ৰূপম চবকে পাৰ কৰি গলাচোন ৰূপম লাষ্টত হাতে মই চবকে পাৰ কৰি গৈ আছে নেকি বঢ়িয়া ৰূপম বঢ়িয়া এইটোহে টেলেণ্ট চাওঁ এদিন ভিডিঅ'ত আমি প্ৰেক্টিচ কৰিব আহোঁতে চবেচোন পাছ কৰিল চবেই পাছ কৰিলে ধুনীয়া এটা মজা এই চাওঁ আজি প্ৰশ্ন কি ঠিক ভগৱানে সেইকাৰণে আজি বতাই বতা দি আছে মই চেষ্টা কৰিম বুলি ভাবিছোঁ কিন্তু মানে মই আজি পৰীক্ষাটো নিদিওঁ দিয়া চবেই যিহেতু আজি পৰীক্ষাটো দিলে মই এদিন অকলে পৰীক্ষাটো দিম এতিয়া ৰূপম এই উৎপল কেমেৰাটো ধৰা তো আমার তাতে দেখ এটা এটা একদম সাতু খাম সাতু ধুনিয়াকে এই গরু আহি রসা সবা গাখির পড়লে শেষ আলো হালাই দে এটা আমার মেইন ইন্টেলিজেন্ট মানু মুনে বনা মানে গাখির তো সরাবো এটা বহুত মানে পরীক্ষা ছয় পাস করি যেহেতু আর ডেভিল লগত তাতে বানি রছো ডেভিল মানে আমার যন্তু পেট আছে সবে জানে তো হি ছাগলি গরু দেখলে তো পাগল হয়ে যায় হি অতলত বন্ধুত্ব করিবনে নাই না জানো সেই ভিডিওটো এইটো আমি এড করিম লাস্টত চাহ খাওয়ার পিছত চাহটো আনটিত খাই লম তা চাওঁ কারণ হি তো এনেই ডেঞ্জারাস ইহঁতে তাক দেখাৰ লগে লগে ভয় খায় সি কিন্তু চবতছে মৰমীয়াল হয় কিন্তু দেখা দি ভয় লগা তো এইখিনি আমাৰ গৰুখিনি এতিয়া ধুনীয়া আয়োজন ওলোৱা গৈ আছে এতিয়া যিটোহঁতে এটা চাহ বনাব আৰু জগাল বুলিবোৰ নেকি চাহ চাহ পানা গৈছে চাহপাত চেনি এইখিনিতে হ'বনে যিটো চবৰ কাৰণে চাহ হ'বনে গাখীৰটো এনেও বহুত হ'ব পানী পৰা ফিল্টাৰ পানী আনিছেনে ফিল্টাৰ আদা ঘুটি লৈছোঁ এতিয়া ৰূপমে আমাৰ খৰিছোঁ এইটো আমাৰ পিছৰে এতিয়া চবেই জানে যোনে যোনে বিদেশে জানে তাত ধুনীয়া প্ৰাকৃতিক বতাই বতাহ হাজাৰ ৰ'দ থাকক বতাহ বন্ধ নহয় ইয়াতে গংগা যমুনাত বতাহ ৰখিব নোৱাৰে লাগিলে ৰ'দে দিয়ক যিমান ডিগ্ৰী হওক কিন্তু বতাহ নৰখে প্ৰাকৃতিক জেগা ধুনীয়া পৰিৱেশত বনাই আছে এতিয়া এটা ৰূপমতে জুই চুই দিব তাৰপিছত আপোনালোকক দেখাই আছোঁ এটা মজা পৰিৱেশ হৈ আছে আজি মানে অলপ ইউনিক কৰিছোঁ আৰু জন্মাষ্টমী বুলি লগতে আমি নামকৰণো কৰিছোঁ মই ৰবীন্দ্ৰক ক'লোঁ যে ৰবীন্দ্ৰৰ নামটো হ'বা যিহেতু ঘোঁৰাৰ নামটো ৰবীন্দ্ৰই দিছিলে আমাৰ দুটা ঘোঁৰা আছে ঘোঁৰাৰ বাচ্চাও হ'ল তো দুটা ঘোঁৰাৰ নামটো কি আছিল ৰবীন্দ্ৰ বগাটোৰ নাম বগী যিহেতু দেখাত বগা আৰু এটাৰ নাম ৰঙা যি হিৰো দেখাত বলৱান এটাৰ নাম হিৰো আৰু যোনটো বাচ্চা হ'ল সিহঁতৰ বাচ্চাটো ইয়াতে জন্ম হৈছে আমাৰ নিজৰ ব্লগ বনোৱা আছে বাচ্চাৰ নাম কোনে দিছে আপোনালোকে কল্পনা কৰক পাৰিছে নোৱাৰিছে বাচ্চাৰ নাম কোনে দিছে ৰবীন্দ্ৰ জুবিনদাই লাষ্ট শ্বুটিং যেতিয়া কৰিব হৈছিল নামটো দিছে আৰু নামটো দিছে বৰষুণ যেতিয়া দি আছিলে জুবিনদাৰ যোনটো শ্বুট চলি আছিলে জুবিনদাৰে ছাতি ধৰি পিনে এনেকৈ শ্বুট এটা আছিলে ছাতি ধৰি এক্ট্ৰেছজনৰ লগত এনেকৈ শ্বুট কৰি আছিলে তেতিয়া আমাৰ বোকা ঘোঁৰাটো বাচ্চাৰ নাম শুনিলে বাচ্চাই ৰবীন্দ্ৰই ক'লে যে আমাৰ নামটো দিয়া হোৱা নাই এতিয়ালৈ এতিয়া জুবিনদাই কি নাম দিলে ৰবীন্দ্ৰ
Rain. তো হে বৰগুণ যে দিলে জুবিন ফিল লৈ দেখলে নামকৰণ লগালক ৰেইন বাবা জুবিনৰ ব্ৰেইনটো কেনেকুৱা কিমান ফাস্ট কিমান ফাস্ট এই যে জুবিনৰ যে গানবোৰ লিখে তো আজিকালি গানবোৰৰ মানুহৰ কেনেকুৱা লিৰিক্সবোৰ একো নাথাকে কিন্তু জুবিনৰ আপোনালোকে এটা সব গানতে লিৰিক্সবোৰ ইমান খাতৰা আৰু মিনিংফুল জুনে মিনিং বুজে হতে মানে কব লাগিব যে কি মিনিং কি ধুনিয়া তো জুবিনৰ ৰেইন নাম দিছে ধুনিয়া লাগিছে তো এটা জুবিনৰ থাকিলে আৰু ভাল ভাল হয় তো নামকৰণটো কৰা গ'ল এতিয়া মতা আমাৰ যিটো কি যোনটো মেল গৰু সেইটোৰ নাম কি দিলা সেইটোৰ নাম অনামিকা দিলে সেইটোৰ নাম আজি এইটো মাইকীটো ফিমেলটো অঁ মাইকীটো এতিয়া অনামিকা দিছা অনামিকা অনামিকা এতিয়া আমি আহিম খুৰাৰ ওচৰলৈ খুৰাই মেল গৰুটো আমাৰ নাম খুৰা কি নাম দিলে নামকৰণটো এই নাম দিয়া হৈছে কি আমাৰ গংগা যমুনা আটাইবোৰ মানুহৰ লৈ কিনে নাম দিয়া হ'ল ধ্ৰুৱ ধ্ৰুৱ তো মতাৰটো নাম ধ্ৰুৱ আৰু আমাৰ যোনটো সৰু পোৱালী গৰুটোৰ নাম আছে সেই নামটো আমাৰ কোনো নিদিওঁ আপোনালোকে কমেণ্ট দি জনাওক যে এইটো নাম কি দিয়া ভাল আৰু আপোনালোকে যদি কমেণ্ট নিশ্চয় কৰে আপোনালোকৰ কমেণ্টৰ মাজেদি নামকৰণটো কৰিম আপোনালোকে যদি নকয় তেতিয়াহ'লে মই এটা নাম দিলোঁ আমাৰ জুবিনদা সুধিম জুবিনদাটো নাম কি দিয়া ভাল জুবিনদা যিহেতু ঘোঁৰাৰ পোৱালিটো নামকৰণ কৰিছে আমাৰ গৰু পোৱালিৰ নামকৰণটো কৰিব লাগিব গৰু দেখাই দিয়া ৰূপ কনফিউজন নাথাকিবা চাওঁ এতিয়া কেমেৰাটো মোক দিয়া এতিয়া ৰূপমক সুধিম তাই জুবিনদাই অনামিকা গানটো গাইছিলে নে এটা অনামিকা বুলি গান এটা আছে নহয় মইতো জানোৱেই দুটা সুৰ গাই দিয়াচোন অলপ শুনোৱে ইমান ধুনীয়া নাম দিছে ৰবীন্দ্ৰই অনামিকা কোৱা পাৰিবা নেকি এই লাজকৰিব নালাগে ইমান ধুনীয়া আগৰ ব্লগটোত তুমি ৰুমটোত কৈছিলে কিন্তু তুমি এইটো নেক্সট ভিডিঅ'ত ট্ৰাই কৰিবা নেক্সট যেতিয়া ট্ৰাই কৰা জুবিনদাৰ যিহেতু গান তুমি জুবিনদাৰ বিগ ফেন হয়নে নহয় তেওঁৰ পৰা তেজে তেজে হিৰে হিৰে জুবিনদাৰ বহি যায়নে তোমাৰ আজি গাবা নে বেলেগ এদিন ঠিক আছে তো এতিয়া আমি নেক্সট হাতটো খাওঁ আজি আজি ধুনীয়া পৰিৱেশ হৈ আছে আজি বতাহ একদম পুৰা ফুল বলি আছে নাই যিটোই গান গাব চাওঁ যিটো পিনে হা যিটো শুনা হা তুমি অনামিকা গানটো শুনা নাই শুনা নাই জুবিনদাৰ গানটো গানটো মুখস্থ নাই ৰবীন্দ্ৰ এই অনামিকা যিহেতু আমাৰ গৰুৰ নামটো দিয়া মানে ফিমেল গৰুটোৰ নাম দিয়া গ'ল অনামিকা তো অনামিকা কেনেকৈ আহিল তোমাৰ মাথাত ৰাইজৰ মানে সুধিব বিচাৰিছে সেইটো গম পালো আমি অনামিকা কিন্তু নামটো কেনেকৈ আহিল মাইণ্ডত আমি অলপ জানিব বিচাৰিছোঁ অনামিকা আৰু ধ্ৰুৱ দুটা আহি গল এতিয়া নেক্সট নামটো ৰবীন্দ্ৰ ৰাইজে কব আমাক তেতিয়ালে আমাৰ ডেইলি গাখীৰ ওলাব লাগিব তুমি আৰু গৰুকেইটা যেন সদায় একদম পুৰা হেলদি হৈ থাকে কাৰণ হেলদি নহ'লে ভিডিঅ'ৰ মাধ্যমত দেখুওৱা যাব তোমাৰ দুখ আহিব তোমাৰ আৰু মনৰ দুটা দায়িত্ব মনে আমাক গৰু গাখীৰ ওলাব ৰাতিপুৱা আৰু ৰাতিপুৱা আৰু ৰাতি গৰু গাখীৰৰ চাহ খাব লাগিব আমাৰ ষ্টাফে তো যিহেতু আমাৰ গৰু গাখীৰ ওলোৱা গৈছে তো মন গৰু গাখীৰটো যোনটো ওলাই যাব আমাৰ কাষ্টমাৰ যোনবোৰ ফাৰ্ষ্ট আহিব তো যিমানখিনি পাৰা তুমি আমাৰ গৰু গাখীৰ দি চাহ দিবা যিমানখিনি আমি পাৰোঁ হয়নে নহয় বাকী যিমানখিনি বাকীতো আমাৰ তাতে চলিলে কিন্তু ভৱিষ্যত যদি আমাৰ ভাল চলে ৰিজৰ্টখনৰ ডেভেলপ হয় নে গুৰা আমি আৰু মাইকী গৰু আনিলোঁ এইটো আমি ইয়াতে 10-20 গৰুৱে ৰাখিলোঁ কাৰণ ঘাঁহ খোৱাটো জেগা অভাৱ নাই তাৰপিছত চাহ গাখীৰৰ টেনশ্যনে নাই নিজৰ গাখীৰ হ'ব তো আমি বজাৰৰ পৰা গাখীৰ কিনিব নালাগে নাই কি ৰূপম আৰু গাখীৰ কিনিব লগা হ'ব নেকি যদি আমাৰ এনেকুৱা মাইকী গৰু বহুতটা থাকে আৰু গাখীৰ কিনিব লগা হ'ব নেকি আৰু চিন্তা নাই আৰু তোমালোকে যিহেতু গৰু গাখীৰ খীৰাব জানিলা তেতিয়া তোমালোকে খীৰাবা ৰাতিপুৱা দিবা 1 ঘণ্টা তাৰপিছত আৰু তাজা তাজা কিনিব নালাগে আৰু চিয়'ৰ নে চিয়'ৰ এতিয়া গৰুখিনি সদায় চাই চেক কৰিবানে ৰাতিপুৱা দিনত আহি চব ঠিকে আছেনে ইয়াতে পুৰা খানা চানা পাই আছেনে তাৰ ঘাঁহ চাহ পাই আছেনে গোটেই চেক কৰিব লাগিব হয়নে নহয় মানে ভিডিঅ'ৰ মাধ্যমে দেখাই দিয়া যাব তোমালোকে দায়িত্ব নাই কৰা তো এতিয়া কিবা হৈ গ'ল নেকি কিমান ওলালে আধা কিলোমান ওলাইছে ফুল পিয়ৰ চাওক ইমান বগা গাখীৰ চাওক
লাইফ না পানিও মিলোয়া নাই না পানি নাই এটা নিজল গরু গাখির পানিও মিলা নাই নালে গাড়ি গো কিনলে তো মালিক গরে পানি মিলাই দিয়ে পানি মিলাই আমি যেতো নিজে খাম পুরা এটা খাইবো আমি ডিসাইড করু সাকাপ তো এটা মেইন কি এটা হেড কুক কোন জিতু জিতু দায়িত্ব তো লও পারিবা না তুমি এটা তুমি টেস্টি কে বানাবো লইব সাও এটা খাই সাও কেনুকা হয় ফাইনালি আজি ভিডিও ইয়াতে খতম কইলু সা রেডি তাও জিতুয়ে পুরা কষ্টত বানাইলো এই যে সাও পারে সাহর রঙও একদম ধুনিয়া হয়ে আছে তো জিতু থ্যাংক ইউ নেক্সট আর এটা এটা রাতে পাতি আমি গরু গাখির চাহ খাম দেই সদায় রাতে পাতি আর কাস্টমারক আমার যেতে রাতে আমি যিমানখিন পারা আমার যদি এক লিটার গাখির ওলায় আধা লিটার ওলায় যিমান পারি কাস্টমারক আমার দিবা ফার্স্ট রাতে গুড মর্নিং টু যোনে যোনে গঙ্গা যমুনা রিজর্ট করব আহে সকলভাবে গরু গাখির চাহ নাকি আর ভবিষ্যৎ আমার আরো গরু গাখির মানে গরু আনিম আর যেন আমি সকলো যিমান চাহ ওলায় সব যেন আমি গাখির চাহ আমার নিজের গরু গাখির দিব পারো তো থ্যাংক ইউ জিতু বাই বাই।